हेलो फ्रेंड्स, वेलकम टू माय चैनल आर के क्रिएशन। तो बंधु बान्धवीসকল মই এই ভিডিঅ'টোৰ জৰিয়তে কি ক'ব বিচাৰিছোঁ আপোনাৰতো থাম্বনেইল চাই টাইটেল চাই গম পালেই। মানে আজিকালি কি হৈছে কি যিকোনো চৰকাৰী জবত এপ্লাই কৰিব হ'লে বা কিবা কামত যোগদান দিবলৈ হ'লে PRC দৰকাৰ হয়। তেন্তে এইটো কেনেকৈ বনাব পাৰি আৰু কিমান দিনৰ ভিতৰত পাই যাব আৰু পাই গ'লে এইটো কেনেকৈ ডাউনলোড কৰিব পাৰি বা মই এইবোৰ সব আপোনালোকক আজি এই ভিডিঅ'টোৰ সহায়ত দি দিম। তাৰ আগতো মই এটা ভিডিঅ' বনাইছোঁ, চাগে সেইটো আপোনালোকে বুজি পোৱা নাই কাৰণে মই এইটো আকৌ বনাইছোঁ। সবৰ প্ৰথমত আপোনালোকে PRC বনাবলৈ হ'লে আপোনালোকে যিকোনো এটা DC অফিচত যাব লাগিব। DC অফিচ যিটো কোৰ্টতে থাকে বাৰু, DC অফিচত গৈ পেলাই আপোনালোকে ডকুমেণ্টছ লৈ যাব লাগিব। আপোনাৰ আধাৰ কাৰ্ড, পিছত আপোনাৰ এখন ফটো, পিছত NRC চাৰ্টিফাইড কপি 1951, 1961, 1971 তিনিটাৰ পৰা যিকোনো এটা লৈ গ'লে হ'ল। তাৰপিছত ভোটাৰ লিষ্ট আপোনাৰ মাৰ আৰু আপোনাৰ দেউতাৰ তিনিজনৰ একেলগে থাকিব লাগিব, এইখন লৈ যাব লাগিব। আৰু কাৰেণ্ট ইয়াৰৰ মানে এইবাৰৰটো। তাৰপিছত আপুনি যিকোনো এটা আপোনাৰ তৰফৰ পৰা যিকোনো এটা ডকুমেণ্টছ দিব লাগিব, হয়তো আধাৰ কাৰ্ড নহ'লে ড্ৰাইভিং লাইচেঞ্চ নহ'লে কিবা এটা দিলে হ'ল। আৰু আপোনাৰ বাৰ্থ চাৰ্টিফিকেট এখন অনিবাৰ্য হয়। তো এইখিনি ডকুমেণ্টছখিনি লৈ গৈ আপোনালোকে DC অফিচত যাব লাগিব। তাত আপোনালোকক সিহঁতে অনলাইন কৰি পেলাই আপোনাক এটা ৰিচিপ্ট এটা দি দিব, যিটো আপোনাৰ পৰা খুব বেছি 50 টকাৰ পৰা 150 টকালৈকে আপোনাৰ পৰা চাৰ্জ এটা ল'ব। এইটোৱে। তাৰপিছত যিটো একনলেজমেণ্ট ফৰ্মখন দিব, এইটো ফৰ্ম আপুনি লৈ আহি যাব আপোনাৰ লগত। তাত লিখা থাকিব 14 দিনৰ ভিতৰত আপোনাৰ PRC হৈ যাব, তেনেকুৱা কাম চলিব বা কিবা লিখা থাকে আৰু। তাৰপিছত কি কৰিব লাগিব আপোনালোকে, তো ফৰ্মখন আনি ঘৰত থৈ দিব। পিছত আপোনাক 2 দিন বা 3 দিনৰ ভিতৰত আপোনাক আপোনাৰ ঘৰৰ ওচৰত যিটো থানা আছে, সেই থানাৰ পৰা আপোনাক কল আহিব যেন থানাত গৈ হাজিৰ দিব লাগে। তেন্তে তাত আপুনি থানাত যাব, আপোনাৰ ডকুমেণ্টছকেইটা লৈ যাব, সিহঁতে চেক কৰিব। পিছত চেক কৰি পেলাই পিছত আপোনাক আকৌ পঠাই দিব। আপোনাৰ কিবা ছিগনেচাৰ ল'ব বা কি আকৌ চেক কৰিব। পিছত তাৰ 4-5 দিন পিছত আকৌ আপোনাৰ তাত কল আহিব, আকৌ থানাৰ পৰা কল আহিব, কিন্তু সেইটো আপোনাৰ যিটো ডিষ্ট্ৰিক্টত থাকে ডিষ্ট্ৰিক্টৰ মেইন থানাৰ পৰা কল আহিব। সেইটো থানাত আপোনাক যাব ক'ব। পিছত তাত গৈ পেলাই আপুনি আপোনাৰ পৰা ছিগনেচাৰ ল'ব, আপোনাৰ ডকুমেণ্টছ আকৌ চেক কৰিব, যিকোনো বস্তু। পিছত আৰু কি কৰিব লাগিব, তাত আপোনালোকে যিটো আপোনাৰ ৱাৰ্ড কমিশ্যনাৰ হওক বা গাঁওবুঢ়া হওক তাৰ পৰা এটা চাৰ্টিফিকেট লৈ যাব লাগিব তাত। এইটো বাৰু প্ৰথমতে নালাগে, এইটো পিছত লৈ গৈ দেখাব লাগে বাৰু বা দি দিব লাগে। সেইটো পিছত তাত এইখিনি কাম শেষ হৈ গ'লে তাৰপিছত আপোনাক তাৰ পৰা পঠাই দিব। যদি আপোনাৰ কিবা নাম ভুল থাকে কিবা ডকুমেণ্টছত, তেন্তে আপোনালোকক এটা কাম কৰিব, কোৰ্টৰ পৰা এটা এফিডেভিট ওলাই ল'ব। পিছত এই এফিডেভিট মতেই PRCখনত আপোনাৰ নামটো হ'ব। নহ'লে PRC পোৱাটো বহুত টান হয়, বহুত কঠিন হয়, মই বহুত কষ্ট কৰিয়ে পাইছোঁ বাৰু। তাৰপিছত তাৰ পৰা পঠাই দিলে তাৰ ক'ব কি যেন 2-3 দিন পিছত গৈ খবৰ কৰিবলৈ। পিছত আপোনালোকক SP অফিচত পঠাব। SP অফিচৰ পৰা ডকুমেণ্টছটো যিটো চেক কৰিব, চেক কৰি পেলাই আপোনাক কৈ দিব যেন এইটো ষ্টেটাছ ক'ত আছে। এইটো আপুনি তেতিয়ালৈকে আপুনি নিজে চেক কৰিব নোৱাৰে বাৰু। SP অফিচৰ পৰা আপোনাক দেখাই দিব পিছত ক'ত আছে। পিছত আপোনালোকে যাব লাগিব ক'ত, যে চাৰ্কল অফিচত যাব লাগিব। চাৰ্কল অফিচত গৈ পেলাই তাত আপোনালোকে আকৌ ডকুমেণ্টছখিনি এইখিনি ডকুমেণ্টছ আকৌ দেখাব লাগিব। তাত দেখি পেলাই পিছত সিহঁতে থানাত পঠাই দিব, যিটো মেইন থানা। পিছত থানাৰ পৰা কিবা তেতিয়া আৰু আপোনাৰ থানাত যাব নালাগে, সিহঁতে পঠাই দিব। পিছত থানাত পঠাই দিলে তাৰ পৰা আপোনাৰ এইটো যিটো আপোনাৰ PRC হয় এইখন ডাইৰেক্ট DC অফিচত যাব। তেতিয়া আপুনি DC অফিচত গৈ পেলাই খবৰ কৰিব পাৰে, বা যদি DC অফিচত গৈ খবৰ নকৰে আপুনি যদি নিজে ওলাব বিচাৰে, মই সেইটো বাৰু দেখাই দিম। এইটো প্লে' ষ্টৰত এটা এপছ আছে সুগম বুলি, মই এপছটো দেখাই দিম বাৰু ভিডিঅ'টো শেষ হোৱাৰ সময়ত, তেতিয়া দেখাই দিম। সেইটোত গৈ পেলাই আপোনালোকে কি কৰিব, ধুনীয়াকৈ আপোনাৰ যিটো একনলেজমেণ্ট নম্বৰটো লিখা আছে এই নম্বৰটো মাৰি দিব। তেতিয়া আপোনাৰ PRCটো দেখাই দিব, তেতিয়া ফুল কাম হৈ গ'লে। আৰু যদি ফুল কাম যদি নহয় তেন্তে কি দেখাব জানে, দেখাব যেন এপ্লিকেশ্যন ইজ প্ৰগ্ৰেছ, আণ্ডাৰ প্ৰচেছিং বা প্ৰগ্ৰেছ কিবা এটা দেখাব আৰু
মানে আৰু ক'ত আছে সেইখনো দেখাই দিব আৰু যদি হৈ যায় তেন্তে ডাউনলোডৰ অপশ্যন আহিব তেতিয়া আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ওলাব পাৰে বা আপুনি যি DC অফিচৰ পৰাও যদি গৈ এইটো যদি ওলাই আনে কথা একেটাই বাৰু কোনো প্ৰব্লেম নাই একেই কথা সেইকাৰণে বাৰু কিন্তু PRC বনোৱাটো ইমান সহজ নহয় সেইটো বহুত কঠিন হয় আৰু এতিয়ালৈকে মই PRCটো বনোৱা অৱস্থাত মই মোৰ পকেটৰ পৰা 1200 টকা গ'লগৈ আৰু PRCটো বনোৱাত তেন্তে কিয় জানে মানে থানাত দিব লাগে তাত দিব লাগে চব মানে আপুনি যদি কিবা যদি ঘুচ টুচ নিদিয়ে যদি তেন্তে আপোনাৰ কাম আগ নাবাঢ়িব সেইটোৱে মানে ঘুচ দিলেই তেন্তে কাম হয় সেইটোৱে এতিয়া বাৰু মই দেখাই দি আছোঁ যিটো এপছটো আপুনি প্লে ষ্টৰত গ'লে হ'ল বাৰু সুগাম এইটো মোৰ তাত অলৰেডি ইনষ্টল আছে তেন্তে অ'পেন মাৰিলে হ'ল তাত মাৰি পেলাই ট্ৰেক ষ্টেটাছ এইখনত ক্লিক কৰিব ক্লিক কৰি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট পিছত ইয়াত আপোনাৰ যিটো PRC চব লিখা আছে খালি এইখিনিত নম্বৰকেইটা লিখি দিয়ক যিটো 5টা আখৰ নহ'লে 6টা আখৰত লিখা থাকে নম্বৰটো লিখি গেট ষ্টেটাছত চেক কৰিলে হ'ল পিছত আপোনাক দেখাই দিব বাৰু যেন ক'ত আছে কি কথা নে আহি গ'ল যদি হৈ গ'ল তেন্তে তলত ডাউনলোডৰ অপশ্যন লিখা থাকিব সেইটোৱে যদি ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলত যদি নতুন আছে তেন্তে ছাবস্ক্ৰাইব কৰিব